বিয়া পাতিলে সোন ফ্ৰী বাইক ফ্ৰী স্কুটী ফ্ৰী কণ্টেলৰ দোকানত চাউল ফ্ৰী আৰু মাহে মাহে এহাজাৰ বাৰশ টকাকৈ অৰুণোদয়ৰ নামতে তিনিশ টকা ফ্ৰী পইচা ফ্ৰী দি আছে কিন্তু আৰু আমাৰ নিবনুৱা যুৱক যুৱতীসকলে যদি কিবা এটা চৰকাৰ চৰকাৰী চাকৰিত আবেদন কৰিব লগা হয় তেতিয়াহ'লে চালান কাটিব লগা হয় পইচা কাটিব লগা হয় আৰু এই নিবনুৱা যুৱক যুৱতীসকলে একো নাই কাম বন নাই আমাৰ নিচিনা এই এনেকৈ কেতিয়াবা হেৰি কৰোঁ এইগিলাখান কাঠমিস্ত্ৰী পাকামিস্ত্ৰী এই এনেকুৱাকৈ আমি আমাৰ নিচিনা চলি কাঠমিস্ত্ৰী পাকামস্ত্ৰি ঠেলা চলে ৰিক্সা চলে কিবাকৈ নিবনুৱা যুৱক যুৱতীসকলে যদি চৰকাৰী চাকৰি এটাত আবেদন করবলগা হয় পয়সা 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 আরে সব বস্তু ফ্রি দি দি নিবনুয়া সপনক সকলো পিছফালেদি বাম্বু ভৰাইকে দিছে প্ৰতিদি বেহান নুসুৰিকীয়া অৱস্থাটো তাতে আৰু ভুলকৈ অভাৱ সোমাই কিয় দিছে চৰকাৰে আচলতে কথাটো ভাবি চাবলগীয়া কথা আপোনালোকে নিজে এবাৰ ভাবকচোন চব ফ্ৰী একদম খাদ্য ফ্ৰী স্কুলৰ চলিগিলা সৰু চলিগিলাখনক ভাত ফ্ৰী দিব এই যে কোনোবাই বিয়া পাতিলে ফোন ফ্ৰী দিব একটকীয়া চাউলা এখন চাউল তাউল ফ্ৰী দিব আল ফ্ৰী দিব বাল ফ্ৰী দিব চব চৰকাৰে ফ্ৰী দি দি আমাৰ নিচিনা এই দুখীয়া ঘৰ চলিগিলাকে যেতিয়া অনলাইন চৰকাৰী চাকৰি এটাৰ কাৰণে মাথা ঘূৰাই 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 মানে কি হেৰি অনলাইন আবেদন কৰিব যায় তেতিয়া লগা হৈ যায় পইচা আচলতে আমি পইচা ক'ত ক'ত পাওঁ আৰু সেইগিলা খন দিয়াতকে যে আবেদন কৰা গিলা ফ্ৰী কৰি নাথাকে সেইগিলা খান সোণা দিয়ে আৰু এই স্কুটি দিয়ে কি পেড দিয়ে আল দিয়ে বাল দিয়ে সেইগিলাখান দিয়াৰ কোনো যুক্তি নাই নহয় যুক্তি নহয় বস্তু গিলাখানত লাগি থাকে চৰকাৰে আৰু যিগিলাখান যুক্তি থকা বস্তু সেইগিলাখানত নালগে নালগে মানে কি আমাৰ নিবনুৱাসকলক বাম্বু ভৰাই দিয়ে আৰু এটা কথা ভাবি চাবিচোন এছ টি এছ চি অ' বি চি জেনেৰেল আৰু এইগিলাখান কি বস্তু একে তেজ মাহৰে মানুহ এছ চি কাটলো ৰঙাতে গলো মোক কাটিলো অ বি চিক কাটিলো অ বি চি বাৰু অ বি চিক কাটিলো ৰঙাতে এছ চি জেনেৰেল চবৰে চকুতো কাণ দুখন নাক চবৰে আৰু একদম চিচু এটা কটি এখন চব বস্তু আৰু চব বস্তু মানে মানুহৰ চব এছ চি এছ টি অ বি চি চবৰে একে আপিচলৈ সেই দ্বিতীয় কিবা দ্বিতীয় চব বস্তুগিলাখান একেই তাৰ মাজতে আমি মানুহে মানুহক ভাগ বতৰা কৰিছোঁ এছ চি জেনেৰেল বেছি পইচা দিয়ে কাটিব লাগিব জেনেৰেলত মানে স্কোপ কম জেনেৰেল বেছি নম্বৰ পালেও পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে এনেকুৱা ধৰণৰ চৰকাৰী পৰীক্ষাগিলাখানক এইগিলাখান কিহৰ কি আচলতে মাথা থকা মুড থকা ইমান পঢ়া শুনা মানুহে এইগিলাখান নহওক কৰি দিব লাগে চৰকাৰে এইগিলাখান বস্তু নহওক দিব লাগে এইগিলাখানৰ কোনো যুক্তিযুক্ততাই নাই এছ চি এছ চি বা হেৰি যদি এছ টি যদি কম নম্বৰ পায় জেনেৰেলে যদি বেছি নম্বৰ পায় তাতকৈ জেনেৰেলটো ফেইল হৈ যায় পৰীক্ষাত অৱতীৰ্ণ নহয় চৰকাৰী চাকৰিৰ পৰা বঞ্চিত আচলতে এইগিলাখান বস্তু এইগিলা ফ্ৰী দিয়ে আল দিয়ে বাল দিয়ে এইগিলাখান বস্তু বন্ধ কৰি এইগিলাখান কাছ জাতিটো জেনেৰেল অ' বি চি এইগিলাখান চব নহ কৰি মানুহ মানুহৰ শাৰীত পেলাই দিব লাগে চব মানুহ চব সমান যাৰ মেৰিট আছে সি পাক এইগিলা এছ চি এছ টি অবিচি আল বাল এইগিলাখান এইগিলাখান কৰি লাভ নাই এইগিলাখান কৰিলে হ'ব কি আমাৰ লছ সেইগিলাখান মানুহ বিবেক থকা মানুহ পঢ়া শুনা কৰিছেগে তেতিয়াহ'লে চৰকাৰ এখন চলাই আছে তহতে কৰিছেগৈ হেমন্ত বিশ্ব হা তহঁতে কৰ্চি কি একো কৰা নাই এইগিলাখান বস্তু আচলতে নহ'ব দিব লাগে তেতিয়া সমাজখন ভাল হ'ব মোৰ কথাখিনিত আপোনালোকক একমত হয়নে নহয় মই কিবা নহয় নহবা লগা নকৰিব লগা কথা কৈছো একদম চিৰিয়াছলি ডাইৰেক্ট খোলা খুলি কথা কৈছো যিটো সঁচা যিটো ঘটনা বৰ্তমান প্ৰেক্টিকেল লাইফত মানুহ কি চলি আছে সেনেকুৱা কথা কৈছো ডাইৰেক্ট কথা আপোনালোকৰ মনত হয়তো এনেকুৱা প্ৰশ্ন উদয় হৈছে গতিকে আমি এইগিলাখন বস্তু পৰিহাৰ কৰিব লাগিব চৰকাৰক এনেকুৱা বেম্বু সোমাই দিব লাগিব নে চৰকাৰক একদম নোসোমাবা সোমাই দিব লাগিব চৰকাৰক তেতিয়াহে সেইগিলাখান বস্তু ফ্ৰী চি দিয়া বন্ধ কৰি আমাৰ নিবনুৱা যুৱক যুৱতীসকলৰ এইগিলা এপ্লিকেশ্যন চাকৰিৰ কাৰণে আবেদন কৰিলি কিবা কৰিলি সেইগিলাখানত পইচা চইচা নহ'ত দিব লাগিব আচলতে কি কবি চৰকাৰৰ চাগে পইচা নাই আৰু পইচা থাকিবও ক'ৰ পৰা চৰকাৰে ইমান যদি বিনামূলীয়া চবকে বিনামূলীয়া বস্তু দিলি দেশখন ভিক্ষাৰী হৈ যাব চৰকাৰে ক'ৰ টকা ক'ৰ পৰাই পায় আমাৰ পৰাই পায় টেক্সৰ পৰাই পায় গতিকে এইগিলাখান বস্তু ক'ব গ'লে আৰু বহুত দীঘল হৈ যাব ভিডিঅ'টো আৰু নকওঁ বাৰু মই বেছিকৈ ক'লে হয় যে মামাই মোক জেলেটো সোমাই দিব পাৰে জেলত সোমাই দিলেও মই ভয় নকৰোঁ কাৰণ সঁচা কথা খোলা কথা কেতিয়াও কোনেও কাকো ভয় নকৰিব আপুনিও ভয় নকৰে সঁচা কথা মুখেদি বক বক পক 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 কৰি ডাইৰেক্ট চিধা চিধি সঁচা কথা কৈ যাব এফালে যিমান ডাঙৰ মানুহ নহওক চৰকাৰ হওক কিবা হওক যোন যি নহওক ডাইৰেক্ট ডাইৰেক্ট কৈ যাব যদি ভিডিঅ'টো ভাল লাগিছে পানী হৈছে চেনেলটো কি কৰিব আৰু চাৰিটা ঘণ্টা দবাই দিব চাৰফালে পানী হৈছে আপোনালোকৰ ফালে বানপানী হৈছে নে আমাৰ বানপানী নহয় বাৰু খেতি কৰাৰ কাৰণে পানী হৈছে আমাৰ ফালে বানপানী নহয় আমাৰ বানপানী হ'লে গোটেই পৃথিৱীত তল যাব লাগিব তেতিয়া আমাৰ বানপানী হ'ব জানক আৰু ভিডিঅ'টো ভাল লাগিছিল লাইক এটা চেনেলটো নতুন হ'লে চেনেলটো ছাবসক্ৰাইব নাপাৰিব এনেধৰণৰ প্ৰেক্টিকেল লাইফৰ ভিডিঅ'বিলাক পাই থাকিব কাৰণে তেতিয়াহ'লে আজিলৈ বাই বাই ধন্যবাদ আকৌ এটা প্ৰেক্টিকেল লাইফৰ ভিডিঅ'টো লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে